আজি বাস্তৱৰ ঘৰতে আহিলোঁ। তাহাঁত বাস্তৱে কি কৰি আছে দেখুৱাইছো ৰ'ব। এয়া চাওক, সেই ৰুটি বনাই আছে, ৰুটি ভাজি কৰি আছে সি। তাৰপিছত এয়া চব্জি গুটি আছে, এয়া কেৰাহীত তেল গৰম হৈ আছে। তাৰপিছত একদম বাস্তৱে একদম কাৰিকৰ কামত এক নম্বৰ আছে দেই, এক নম্বৰত গৈ আছে বাস্তৱ। কিবা এটা সুধি দিয়া চবকে, কেনেকুৱা কি খবৰ, বহুত দিন কাকো লগ পোৱা নাই টিকটকত। কৈ দে, কিবা এটা কৈ দে। ভাল লাগিছে, পিছতো সেই বনাই হৈ গ'ল। আছো আৰু লকডাউন ঘৰতে, পুৰা ঘৰত খানা বনাত ব্যস্ত হৈছে লকডাউন বুলি ঘৰত থাকি থাকি হৈছে, থকা হৈছে। খবৰ খাতিও পোৱা নাই বহুত দিন, আহি পিছতো সেই বনাই হৈ গ'ল। হা, আপোনাক খবৰ ভাল? ঘৰতে থাকক, বিনা কাৰণে ওলাই যাব নালাগে বাহিৰলৈ। হা, ঘৰতে খাব লাগে, থাকিব লাগে। এই আৰু ৰ'ব, বাস্তৱ মাকো আছে, মই বাস্তৱ মাককো দেখুৱাই আছো। বাস্তৱ মাকে সেয়া কামত ব্যস্ত পুৰা। ৰুটি বনাই আছে ক? এয়া খুদে ৰুটি বনাই আছে পুৰা। তাৰপিছত দেই, বহুত দিন যে টিকটকত কাকো পোৱা নাই, বেয়া নাপাব, একেই আছো। কিবা কিবি জমাই দিয়ক অকমান। অ, শকত হৈছো হয় নাই? শকত হ'লেতো উপায় নাই আৰু, লকডাউন যে, কৰোণা পোকত দৌৰোতে দৌৰোতে শকত হৈ গৈছো। এনেই ডাইটিং কৰা নাই, কৰোণা পোকতহে ডাইটিং কৰি আছো। এয়া পুৰা ৰুটি বনাই আছে, দিনটো নেখোৱাকে কৰোণাৰ লগত যুঁজি আছো, যুঁজি আছো আৰু সমগ্ৰ বিশ্বক এদিন পৰাজিত কৰিব লাগিব। কৰোণা ভাইৰাছ একদম বিলুপ্তি কৰাইহে এৰিম। এয়া খানা ৰেডি হৈছে, খানা ৰেডি কৰি আছে। দেখিবনে মই ধুনীয়া হয় নে নহয় কোৱা, নহয় কোৱা। বিধি কি?